ছাত্ৰ ছাত্ৰীসকল, মই আজি তোমালোকক দ্য এডভেঞ্চাৰ অফ টোটো নামৰ লেচনটো পঢ়ুৱাই দিম। হেভ ইউ এভাৰ হেড এ বেবী মানকি এজ এ পেট? পোহনীয়া জন্তু হিচাপে তোমালোকে কেতিয়াবা বান্দৰৰ পোৱালি ৰাখিছিলানে? টোটো ইজ এ বেবী মানকি। টোটো এটা বান্দৰৰ পোৱালি। লেটছ ফাইণ্ড আউট ৱেডাৰ হি ইজ মিচিভাছ অৰ ডচাইল। সি দুষ্ট প্ৰকৃতিৰ নে একান্ত বাধ্য? বিচাৰি উলিয়াওঁ আহা। ৱৰ্ড মিনিং: এভাৰ কেতিয়াবা, পেট পোহনীয়া, ৱেডাৰ দুটা বস্তুৰ যিকোনো এটা বুজাবৰ বাবে ব্যৱহাৰ কৰা শব্দ। মিচিভাছ দুষ্ট প্ৰকৃতিৰ, ডচাইল একান্ত বাধ্য। প্ৰথম পেৰাগ্ৰাফটোত চোৱা। গ্ৰেণ্ডফাদাৰ বট টোটো ফ্ৰম এ টংগা ড্ৰাইভাৰ ফৰ দ্য চাম অফ 5 rupees। ককা দেউতাই ঘোঁৰা গাড়ী চালক এজনৰ পৰা 5 টকাৰে টোটোক কিনি আনিছিল। দ্য টংগা ড্ৰাইভাৰ ইউজ টু কিপ দ্য লিটিল ৰেড মানকি টাইড টু এ ফিডিং ট্ৰাফ এণ্ড দ্য মানকি লুকড so out of place there that grandfather decided he would add the little fellow to his private zoo। টংগা ড্ৰাইভাৰজনে অকণমানি ৰঙা বান্দৰটো জন্তুক দানা দিয়া পাত্ৰ এটাত বান্ধি ৰাখিছিল। এনেকুৱা বান্দৰ সেই ঠাইখনত আগতে দেখা পোৱা যোৱা নাছিল। সেয়েহে ককা দেউতাই তাক তেওঁৰ ব্যক্তিগত চিৰিয়াখানাত আন পশুবোৰৰ সৈতে তাকো যোগ কৰিছিল। ৱৰ্ড মিনিং: গ্ৰেণ্ডফাদাৰ ককা দেউতা, বট কিনিছিল, টংগা ড্ৰাইভাৰ ঘোঁৰা গাড়ী চালক, ইউজ টু কিপ ৰাখিছিল, টাইড বান্ধি থৈছিল, ফিডিং ট্ৰফ জন্তুবোৰক খাদ্য খুওৱা পাত্ৰ, ডিচাইডেড সিদ্ধান্ত কৰিছিল, প্ৰাইভেট জু ব্যক্তিগত চিৰিয়াখানা, দ্য লিটিল ফেলো বান্দৰৰ পোৱালিটো। টোটো ৱাজ এ প্ৰিটি মানকি। টোটো মৰম লগা বান্দৰ। হিজ ব্ৰাইট আইজ স্পাৰ্কলড উইথ মিচিফ বিনিথ ডিপ ছেট eyebrows and his teeth, which were a pearly white, were very often displayed in a smile that frightened the life out of elderly Anglo-Indian ladies। গভীৰ চেলাউৰিযোৰাৰ তলত তাৰ উজ্জ্বল চকুকেইটা দুষ্টামিত তিৰবিৰাই থাকে। তাৰ চিকমিকিয়া বগা দাঁতবোৰ দেখুৱাই প্ৰায়ে এংলো ইণ্ডিয়ান মহিলাবোৰক হাঁহি মাৰি ভয় দেখুৱাইছিল। বাট হিজ হেণ্ডছ লুকড ড্ৰাইড আপ এজ দো দে হেড বিন পিকলড ইন দ্য ছান ফৰ মেনি ইয়াৰ্ছ। কিন্তু তাৰ হাতকেইখন শুকান, কিয়নো সি বহু বছৰ ধৰি ৰ'দত আছিল। ইয়েট হিজ ফিংগাৰ্ছ ৱেৰ কুইক এণ্ড উইকেড। তথাপি তাৰ আঙুলিবোৰ খৰধৰ আৰু দুষ্ট প্ৰকৃতিৰ আছিল। এণ্ড হিজ টেইল হোৱাইল এডিং টু হিজ গুড লুকছ। গ্ৰেণ্ডফাদাৰ বিলিভড এ টেইল উড এড টু এনি ওৱানছ গুড লুকছ। আৰু তাৰ নেজডালে তাৰ সুন্দৰতা বঢ়াইছিল। নেজডালে কাৰোবাৰ ফালে ভাল দৃষ্টিৰে চোৱা বুলি ককা দেউতাই বিশ্বাস কৰে। অলছ' চাৰ্ভড এজ এ থাৰ্ড হেণ্ড। নেজডাল তাৰ তৃতীয়খন হাত হিচাপে ব্যৱহাৰ কৰে। হি কুড ইউজ ইট টু হেং ফ্ৰম এ ব্ৰাঞ্চ এণ্ড ইট ৱাজ কেপেবল অফ scooping up
any delicacy that might be out of reach of his hands. সি নেজডালেৰে গছৰ ডালত ওলমিবৰ বাবে ব্যৱহাৰ কৰিছিল। হাতেৰে ঢুকি নোপোৱা সুস্বাদু বস্তু ঢুকি পাবৰ কাৰণে নেজডাল ব্যৱহাৰ কৰিছিল। ৱৰ্ড মিনিং প্ৰীতি, মৰম লগা, স্পাৰ্কলড, তিৰবিৰাইছিল, বিনিথ, তলত, আইব্ৰজ, চকুৰ চেলাউৰি, পাৰ্লি হোৱাইট, চিকচিকীয়া বগা, ডিছপ্লেইড দেখুৱাইছিল, ফ্ৰাইটেণ্ড ভয় দেখুৱাইছিল, এল্ডাৰলি বয়সীয়াল, ড্ৰাইড আপ শুকান, দ' যদিও, য়েট তথাপি। হাউ ডাজ ট'টো কাম টু গ্ৰেণ্ডফাদাৰ্ছ প্ৰাইভেট জু? ককাদেউতাৰ ব্যক্তিগত চিৰিয়াখানালৈ ট'টো কেনেদৰে আহিল? এনচাৰ: গ্ৰেণ্ডফাদাৰ হেড এ হেবিট টু কিপ ভেৰিয়াছ টাইপ অফ এনিমেলছ ইন হিজ প্ৰাইভেট জু। ওৱান ডে হি ফাউণ্ড এ লিটিল মানকি। A Tonga driver used to keep the little red monkey tied to a feeding trough, and it was looked so out of place. Grandfather bought the baby monkey for 5 rupees. It was kept in his private zoo. Grandmother always fused when grandfather brought home some new bird or animals. যেতিয়া ককাদেউতাই কোনো নতুন চৰাই বা জন্তু ঘৰলৈ লৈ আহে তেতিয়া আইতা সদায় বিমূৰত পৰিছিল। So it was decided that Toto's presence should be kept a secret from her until she was in a particularly গুড মুড। সেয়েহে ককাদেউতাই সিদ্ধান্ত লৈছিল যে যেতিয়ালৈকে আইতাৰ মনৰ ভাল অৱস্থা এটা অহালৈকে ট'টোৰ কথাটো গোপনে ৰাখিব বিচাৰিছিল। Grandfather and I put him away in a little closest opening into my bedroom wall, where he was tied securely, or so we thought, to a peg fastened into the wall. ককাদেউতা আৰু মই তাক মোৰ শোৱনি কোঠাৰ বেৰখনৰ পৰা অলপ আঁতৰৰ মুকলি ঠাই টুকুৰাত বেৰৰ সৈতে লগাই ৰখা পেগডালত, পেগ মানে কাপোৰ ওলোমাই ৰাখিবলৈ ব্যৱহাৰ কৰা এবিধ সামগ্ৰী, তাক নিৰাপদে বান্ধি ৰখা হৈছিল। ৱৰ্ড মিনিং ফিউজড, বিমূৰত পৰিছিল, ব্ৰট আনিছিল, কেপ্ট ৰখা হৈছিল, চিক্ৰেট গোপনে, আনটিল লৈকে, পাৰ্টিকুলাৰ বিশেষ, চিকিউৰলি নিৰাপদে, ফাষ্টেণ্ড বান্ধি ৰাখিছিল। A few hours later, when grandfather and I came back to release Toto, we found that the walls, which had been covered with some ornamental paper chosen by grandfather, now stood out as naked brick and plaster. কেইঘণ্টামান পিছত যেতিয়া ককা আৰু মই উভতি আহি ট'টোক মুকলি কৰি দিবলৈ আহিছিলোঁ, আমি দেখিছিলোঁ যে বেৰখনত লগাই ৰখা ৰংচঙীয়া কাগজবোৰ সি এৰুৱাই পেলোৱাত বেৰখনৰ ইটা আৰু প্লাষ্টাৰবোৰ দেখা হৈ পৰিছিল। The peg in the wall had been wrenched from its socket, and my school blazer, which had been hanging there, was in shreds.
বেৰাত লগোৱা পেগডাল বিন্ধাটোৰ পৰা টানি আজুৰি এৰুৱাই দিছিল। লগতে তাত ওলমাই ৰখা মোৰ কোটটো ফালি চিৰি পেলাইছিল। I wondered that grandmother would say, but grandfather didn't worry. He seemed pleased with Toto's performance. ককাৰ মন্তব্য শুনি মই বিস্ময় মানিলোঁ। ককাই কিন্তু চিন্তা কৰা নাছিল। টোটোৰ কাম কাজত তেওঁ সন্তুষ্ট হোৱা যেনহে লাগিছিল। ৱৰ্ড মিনিং লেটাৰ পাছত, কাম বেক উভতি আহি, ৰিলিজ এৰি দিয়া, অৰ্নামেণ্টেল অলংকাৰিক, নেকেড উদং, ব্ৰিক ইটা, ৰেঞ্চ টানি আজুৰি পেলোৱা, ব্লেজাৰ কোট চোলা, হেঙিং ওলমাই ৰখা, শ্ৰেড ফালি চিৰি পেলোৱা, ৱণ্ডাৰ্ড বিস্ময় মানিছিলোঁ, ডিড নট ৱৰি চিন্তা কৰা নাছিল, পাৰফৰ্মেঞ্চ কাম কাজ। হি ইজ ক্লেভাৰ ছেইড গ্ৰেণ্ডফাদাৰ, গিভেন টাইম আই এম চিয়ৰ হি কুড হেভ টাইড দ্য টৰ্ন পিচেছ অফ ইউৰ ব্লেজাৰ ইনটু এ ৰপ এণ্ড মেড হিজ এস্কেপ ফ্ৰম দ্য উইণ্ড'। সি বুদ্ধিয়ক, ককাই ক'লে। মই নিশ্চিতভাৱে ক'ব পাৰোঁ সি সময় পালে তোমাৰ কোটটোৰ চিৰা টুকুৰাবোৰ জোৰা লগাই বান্ধি ৰছী তৈয়াৰ কৰি খিৰিকীৰে সি পলায়ন কৰিলেহেঁতেন। হিজ প্ৰেজেন্স ইন দ্য হাউচ ষ্টিল এ চিক্ৰেট। ঘৰত তাৰ উপস্থিতি তেতিয়াও গোপনে আছিল। Toto was now transferred to a big cage in the servants' quarters where a number of grandfather's pets lived very sociably together. A tortoise, a pair of rabbits, a tame squirrel, and or a while my pet goat. টোটোক এতিয়া ডাঙৰ পিঞ্জৰা এটাত ভৰাই চাকৰ নাকৰ থকা ঘৰটোলৈ স্থানান্তৰিত কৰা হৈছিল। তাত ককাৰ পালনীয়া কিছুমান জীৱ জন্তুৱে একতাৰে বাস কৰিছিল। এটা কাছ, এযোৰ শহাপহু, এটা পোহনীয়া কেৰ্কেটুৱা আৰু কিছুদিনৰ বাবে মোৰ পোহনীয়া ছাগলীজনীও তাত আছিল। But the monkey would not allow any of his companions to sleep at night, so grandfather, who had to leave Dehradun next day to collect the pension in Saharanpur, decided to take him along. কিন্তু বান্দৰটোৱে তাৰ সঙ্গীবোৰক ৰাতি শুব দিয়া নাছিল। সেয়ে ককাই পিছদিনাখন পেঞ্চন ল'বলৈ দেহৰাদুনলৈ যাওঁতে তাকো লগতে লৈ যাবলৈ সিদ্ধান্ত কৰিছিল। ৱৰ্ড মিনিং ক্লেভাৰ বুদ্ধিয়ক, টৰ্ন পিচেছ ফটা চিটা টুকুৰাবোৰ, ৰপ ৰছী, এস্কেপ পলায়ন কৰা, চিক্ৰেট গোপন, ট্ৰেন্সফাৰ্ড স্থানান্তৰিত কৰিছিল, কেজ পিঞ্জৰা, ছাৰ্ভেণ্টছ চাকৰ নাকৰবোৰ, টৰ্টইজ কাছ, ৰেবিটছ শহাপহু, টেম পোহনীয়া, স্কুইৰেল কেৰ্কেটুৱা, কম্পেনিয়নছ সংগী। Toto was a pretty monkey. In what sense is Toto pretty? Toto মৰম লগা বান্দৰ আছিল। কোনটো দিশত টোটোক মৰম লগা বুলি কোৱা হৈছে? Toto was considered as pretty monkey by grandfather.
His bright eyes sparkled with mischief beneath deep-set eyebrows, and his teeth were pearly white. He often used to frighten the elderly Anglo-Indian ladies, though his hands were dry, but his fingers were quick and wicked. His long tail worked as his third hand. All these made Toto's appearance pretty. Unfortunately, I could not accompany grandfather on that trip. দুৰ্ভাগ্যবশতঃ সেই যাত্ৰাটোত মই ককাৰ সংগী হ'ব পৰা নাছিলোঁ। But he told me about it afterwards. কিন্তু তেওঁ মোক সেই যাত্ৰাটোৰ বিষয়ে পাছত কৈছিল। A big black canvas kit bag was provided for Toto. Totor কাৰণে এখন ডাঙৰ ডাঠ কাপোৰৰ মোনা ব্যৱহাৰ কৰা হৈছিল। This with some straw at the bottom became his new abode. এই মোনাখনৰ তলিত খেৰ দি তাৰ নতুন বাসস্থান সজোৱা হৈছিল। When the bag was closed, there was no escape. যেতিয়া বেগখন বন্ধ কৰা হ'ল, সি পলায়ন কৰিবলৈ সুৰুঙা নোহোৱা হৈছিল। Toto could not get his hand through the opening, and the canvas was too strong for him to bite his way through. Totoৱে তাৰ হাত উলিয়াব পৰা নাছিল। ডাঠ কাপোৰৰ বেগ হোৱা বাবে কামুৰি সুৰুঙা কৰি বাট উলিয়াব পৰা নাছিল। His efforts to get out only had the effect of making the bag roll about on the floor or occasionally jump into the air. An exhibition that attracted a curious crowd of onlookers on the Dehradun railway platform. সি ওলাবৰ বাবে যিমান চেষ্টা কৰিলেও মাত্ৰ বেগখনৰ ভিতৰতে পাক ঘূৰণি দি মজিয়াখনত ঘূৰিব পাৰিছিল আৰু কেতিয়াবা ওপৰলৈ জঁপিয়াব পাৰিছিল। দেহৰাদুন ৰেলৱে প্লেটফৰ্মত উৎসুক জনতাৰ ভিৰ হৈছিল। ৱৰ্ড মিনিং আনফৰ্চুনেটলি দুৰ্ভাগ্যবশতঃ, একম্পেনী সংগ দিয়া, ট্ৰিপ যাত্ৰা, আফটাৰৱাৰ্ডছ ফলাফলবোৰ, কেনভাছ ডাঠ কাপোৰ, প্ৰভাইডেড যোগান ধৰা, ষ্ট্ৰ খেৰ, বটম তলিত, এবড বাসস্থান, এস্কেপ সুৰুঙা, ইফৰ্টছ চেষ্টা, অকেজনেলি মাজে সময়ে, এক্সিবিশ্যন প্ৰদৰ্শনী, এট্ৰাক্টেড আকৰ্ষিত হৈছিল, কিউৰিয়াছ উৎসুক, অনলুকাৰ্ছ দৰ্শকসকল। হোৱাই ডাজ গ্ৰেণ্ডফাদাৰ টেক টোটো টু চাহাৰানপুৰ এণ্ড হাউ? ককাদেউতাই টোটোক কিয় আৰু কেনেকৈ চাহাৰানপুৰলৈ লৈ গৈছিল? এনচাৰ: Toto was transferred to the servants' quarters. A tortoise, a pair of rabbits, a tame squirrel, an author's pet dog were sociably lived there, but the monkey did not allow
them to sleep at night. Grandfather had to go to Dehradun next day to collect pension in Saharanpur, so he decided to take him along. Toto was placed in a big kit bag and took grandfather him to Saharanpur. Why does the ticket collector insist on calling Toto a dog? টিকেট কালেক্টৰজনে কিয় জোৰ দি টোটোক কুকুৰ বুলি ক'লে? Answer: A big black canvas kit bag was provided for Toto. Some straw at the bottom of the bag was placed. When the bag was tied, Toto could not make his hands out of the bag. The ticket collector took Toto for a dog because he found it four-footed. Toto remained in the bag as far as Saharanpur, but while grandfather was producing his ticket at the railway turnstile, Toto suddenly poked his head out of the bag and gave the ticket collector a wide grin. Saharanpur পোৱালৈকে টোটো মোনাখনৰ ভিতৰত আছিল, কিন্তু ককাই ৰেলৱে চেৰেকীৰ নিচিনা গেটখনত থিয় হৈ যেতিয়া টিকট দেখুৱাইছিল, টোটোৱে বেগখনৰ পৰা মূৰটো উলিয়াই টিকট কালেক্টৰজনক দাঁতবোৰ দেখুৱাইছিল. The poor man was taken aback, but with great presence of mind and much to grandfather's annoyance, he said, "Sir, you have a dog with you. You will have to pay for it accordingly." দুৰ্ভগীয়া ব্যক্তিজনে আচৰিত হৈ পৰিছিল, কিন্তু উপস্থিত বুদ্ধিৰে ককাৰ ফালে বিৰক্তিবোধেৰে চাই ক'লে, "মহাশয়, আপোনাৰ সৈতে এটা কুকুৰ লৈ আহিছে, সেয়েহে আপুনি ইয়াৰ বাবে ভাড়া দিব লাগিব." In vain did grandfather take Toto out of the bag. In vain did he try to prove that a monkey did not qualify as a dog or even as a quadruped. ককাই অবাবতে টোটোক বেগৰ পৰা উলিয়াব বিচৰা নাছিল। অযথা টোটো যে কুকুৰ নহয় অথবা চাৰিঠেঙীয়া নহয় সেইটো প্ৰমাণ কৰিব বিচৰা নাছিল। Toto was classified a dog by the ticket collector, and 3 rupees was the sum handed over as his fare. ককাই টোটোৰ ভাড়া হিচাপে 3 টকা দিছিল। Then grandfather, just to get his own bag, took from his pocket our pet tortoise and said, "What must I pay for this, since you charge for all animals?" তাৰ পাছত ককাই অকণমান ঘূৰি তেওঁৰ জেপৰ পৰা আমাৰ পোহনীয়া কাছটো উলিয়াই ক'লে, "ইয়াৰ কাৰণে কিমান ভাড়া দিব লাগিব, যিহেতু সকলো জন্তুৰে ভাড়া লৈছে?" The ticket collector looked closely at the tortoise, prodded it with his finger, gave grandfather a pleased and triumphant look and said, "No, sirs, it is not a dog." টিকট পৰীক্ষকজনে কাছটো ভালদৰে নিৰীক্ষণ কৰি তেওঁৰ আঙুলিৰে টিপি চাইছিল। ককাই বিজয় অনুভৱ কৰি বৰ আনন্দিত হৈছিল। "নাই, ইয়াৰ বাবে কোনো ভাড়া দিব নালাগে, কাৰণ এইটো কুকুৰ নহয়।"
When Toto was finally accepted by grandmother, he was given a comfortable home in the stable where he had a companion, the family donkey Nana. অৱশেষত আইতাই যেতিয়া টটক মানি ল'লে তেতিয়া ঘোঁৰাশালত তাক এটি আৰামদায়ক ঘৰ দিয়া হ'ল। তাত সি পৰিয়ালৰ নানা নামৰ গাধটোক তাৰ সংগী হিচাপে পাইছিল। On Toto's first night in the stable, grandfather paid him a visit to see if he was comfortable. ঘোঁৰাশালত টটোৰ প্ৰথম নিশা আৰামদায়ক হিচাপে আছিল নে নাই চাবলৈ ককা তালৈ গৈছিল। To his surprise, he found Nana without apparent cause pulling at her halter and trying to keep her head as far as possible from a bundle of hay. ককাই দেখি আচৰিত হৈছিল যে গাধটোৰ মুখত লগাই ৰখা ৰছীডালত ধৰি গাধটোক খাবলৈ দিয়া খেৰৰ বজাটোৰ পৰা মুখখন যিমান পাৰে সিমান আঁতৰাই ৰাখিছিল, ৰছীডালত ধৰি টানি আছিল। ৱৰ্ড মিনিং ৰিমেইণ্ড আছিল হোৱাইল যেতিয়া, টাৰ্ণষ্টাইল চেৰেকী জপনা, পক হিজ হেড আউট মূৰটো বাহিৰলৈ উলিয়াই, এবেক বিস্ময় মানিছিল, প্ৰেজেন্স অফ মাইণ্ড উপস্থিত বুদ্ধি, এনয়েন্স বিৰক্তিবোধেৰে, ইনভেইন অযথা, কোৱাড্ৰুপ্ড চাৰিঠেঙীয়া, ফেয়াৰ ভাড়া, টৰ্টইছ কাছ, প্ৰডেড আঙুলিৰে পিটিকি চোৱা, ট্ৰায়াম্ফেণ্ট বিজয় উল্লাস, একচেপ্টেড মানি লৈছিল, কমফৰ্টেবল আৰামদায়ক, ষ্টেবল ঘোঁৰাশাল, ডংকি গাধ, পুলিং টানি থকা, হলটাৰ নাক আৰু ডিঙিত লগোৱা ৰছী। গ্ৰেণ্ডফাদাৰ gave Nana a slap across her haunches and she jerked back, dragging Toto with her. He had fastened onto her long ears with his sharp little teeth. ককাই নানাৰ পাছৰ ফালে এটা চাপৰ মাৰিছিল। নানাই হঠাৎ চক খাই টটোক ৰছীডালৰ সৈতে তাইৰ ফালে টানি আনিছিল। সি গাধটোৰ দীঘল কাণত চোকা দাঁতকেইটাৰে সৈতে বান্ধ খাই পৰিছিল। টটো এণ্ড নানা নেভাৰ বিকেম ফ্ৰেণ্ডছ। টটো আৰু নানা কোনোদিনেই বন্ধু হ'ব পৰা নাছিল। এ গ্ৰেট ট্ৰিট ফৰ টটো ডিউৰিং cold winter evening was the large bowl of warm water given him by grandmother for his bath. শীতকালত টটোক গা ধুবলৈ আইতাই এটা ডাঙৰ চৰিয়াত গৰম পানী দিছিল। He would cunningly test the temperature with his hand, then gradually step into the bath, first one foot, then the other, as he had seen me doing, until he was into the water up to his neck. সি ধূৰ্তামিৰে তাৰ হাতখন পানীত জুবুৰিয়াই উষ্ণতা পৰীক্ষা কৰি তাৰ পাছত লাহে ধীৰে প্ৰথমতে এখন তাৰ পাছত আনখন ভৰি গা ধোৱা পাত্ৰটোত দি সি গা ধুইছিল। যিহেতু মই গা ধুই থাকোঁতে সি মোক দেখিছিল, ঠিক তেনেকুৱাই কৰিছিল। শেষত তাৰ ডিঙিলৈকে পানীত বুৰ মাৰিছিল। Once comfortable, he would take the soap in his hands or feet. এসময়ত
আৰামতে সি তাৰ হাত ভৰিবোৰত চাবোন ঘঁহিছিল। And rub himself all over. When the water became cold, he would get out and run as quickly as he could to the kitchen fire in order to dry himself. যেতিয়া পানী শীতল হয় সি পানীৰ পৰা ওলাই যিমান পাৰে সোনকালে তাৰ শৰীৰটো শুকাবলৈ পাকঘৰলৈ দৌৰ মাৰিছিল। If anyone laughed at him during this performance, Toto's feelings would be hurt and he would refuse to go on with his bath. তাৰ এনেবোৰ কাম কাজ দেখি তাৰ ফালে চাই হাঁহিলে তাৰ অনুভূতিত আঘাত পাইছিল আৰু পুনৰ গা ধুবলৈ অস্বীকাৰ কৰিছিল। One day Toto nearly succeeded in boiling himself alive. এদিনাখন টোটো গৰম পানীত সিদ্ধ হ'বলৈ যোৱাৰ পৰা প্ৰথমপি ৰক্ষা পৰিছিল। How does Toto take a bath? টোটোই কেনেদৰে গা ধুৱে? Answer: Toto takes a bath just like a man. He had seen author at the time of bathing. First he steps one leg in the bowl, then another. He could check the temperature also. He rubs soap as like as human beings. When he finds the water cool, he gets up and runs to the kitchen fire to dry his body. A large kitchen kettle had been left on the fire to boil for tea, and Toto, finding himself with nothing better to do, decided to remove the lid. পাকঘৰৰ জুইৰ ওপৰত এটা প্ৰকাণ্ড কেটলিত চাহৰ বাবে পানী উতলিবলৈ দিয়া হৈছিল। টোটোৱে কৰিবলৈ ভাল কাম একো নেদেখাত পাত্ৰটোৰ ঢাকনিখন গুচোৱাৰ সিদ্ধান্ত লৈছিল। Finding the water just warm enough for a bath, he got in with his head sticking out from the open kettle. গা ধুবৰ বাবে পানীখিনি যিমানখিনি গৰম হ'ব লাগে সিমানখিনি গৰম থকাত সি কেটলিটোৰ ভিতৰত সোমাই গ'ল। তাৰ মূৰটো বাহিৰ উলিয়াই ৰাখিছিল। This was just fine for a while until the water began to boil. এই কামটো তাৰ কিছু সময় ভাল লাগিছিল। অৱশেষত পানীখিনি উতলিবলৈ আৰম্ভ কৰিছিল। Toto then raised himself a little, but finding it cold outside, sat down again. তাৰ পাছত সি কিছু সময় থিয় হয় আৰু বাহিৰত ঠাণ্ডা যেন পালে পুনৰ পানীত বহে। He continued hopping up and down for some time until grandmother arrived and hauled him half-boiled out of the kettle. কিছু সময়ৰ বাবে এনেদৰে উঠা নমা কৰিয়ে থাকিল। শেষত আইতা আহি তাক আধা সিদ্ধ অৱস্থাত কেটলিটোৰ পৰা উলিয়াই আনিছিল। Where has he learned to do this? এইটো কৰিবলৈ নে গা ধুবলৈ সি ক'ৰ পৰা শিকিলে? Answer: He has learned to bath by imitating the author. How does Toto almost boil himself alive? টোটোৱে কেনেদৰে প্ৰায় সিদ্ধ হৈ যোৱাৰ পৰা নিজকে ৰক্ষা কৰিলে? Once Toto
opened the lid of the large kettle and got his body in it. When the water starts boiling, he raised himself and again sat there. Thus he was doing again and again. Suddenly, grandmother saw and took him out of the kettle. If there is a part of the brain especially devoted to mischief, that part was largely developed in Toto. যদি এই মগজুৰ কোনোবা অংশ দুষ্টামিৰ কাৰণে ব্যৱহাৰ হয়, সেই অংশটো টোটোৰ বৰ উন্নত। He was always tearing things to pieces. সি বস্তুবোৰ সদায় ফালি চিৰি টুকুৰা টুকুৰ কৰি পেলাইছিল। Whenever one of my aunts came near him, he made every effort to get hold of her dress and tear a hole in it. মোৰ এজনী খুৰী যেতিয়াই তাৰ ওচৰৰে যায়, সি তেওঁক ধৰিবৰ বাবে সকলো চেষ্টা কৰিছিল আৰু তেওঁৰ পোছাক ফালি চিৰি ফুটা কৰি দিছিল। One day at lunch time, a large dish of pulao stood in the center of the dining table. এদিনাখন দুপৰীয়াৰ আহাৰ খোৱাৰ সময়ত এখন ডাঙৰ কাঁহীত পোলাও সৈতে ডাইনিং টেবুলৰ মাজতে ৰাখি থোৱা হৈছিল। We entered the room to find Toto stuffing himself with rice. আমি কোঠাটোত সোমাই আহি টোটোৱে ভাতবোৰ খাই থকা দেখিছিলোঁ। My grandmother screamed and Toto threw a plate at her. মোৰ আইতাই চিঞৰিছিল আৰু টোটোৱে তেওঁৰ ফালে এখন প্লেট মাৰি পঠিয়াইছিল। One of my aunts rushed forward and received a glass of water in the face. মোৰ এজনী খুৰী খৰধৰকৈ আগবাঢ়ি আহিছিল। When grandfather arrived, Toto picked up the dish of pulao and made his exit through a window. যেতিয়া ককা দেউতা আহিল, টোটোৱে পোলাওৰ কাঁহীখন তুলি লৈছিল আৰু খিৰিকীৰে পলায়ন কৰিছিল। We found him in the branches of the jackfruit tree, the dish still in his arms. আমি তাক কঁঠাল গছৰ ডাল এটাত দেখিছিলোঁ। ডিছখন তেতিয়াও তাৰ হাততে আছিল। He remained there all afternoon, eating slowly through the rice, determined on finishing every grain. সি গোটেই আবেলিটো তাত আছিল, লাহে লাহে ভাতবোৰ খাই আছিল। সি প্ৰতিটো ভাত খাই শেষ কৰাৰ সংকল্প লৈছিল। And then, in order to spite grandmother, who had screamed at him, he threw the dish down from the tree and scattered with delight when it broke into 100 pieces. আৰু তাৰ পাছতে যিহেতু আইতাই তাক দেখি চিঞৰিছিল, সেইবাবে সি কাঁহীখন তলত পেলাই দিছিল আৰু কাঁহীখন ভাঙি টুকুৰা টুকুৰ হৈছিল আৰু সি আনন্দতে চিঞৰিছিল। যেতিয়াই কাঁহীখন ভাঙি শ শ টুকুৰাত পৰিণত হৈছিল। Obviously, Toto was not the sort of pet we could keep for long. নিশ্চয়কৈ টোটোৰ পোহনীয়া জন্তু হোৱাৰ গুণ তাৰ নাছিল। Even grandfather realized that. আনকি ককায়ো কথাটো অনুভৱ কৰিছিল। We were not well to do and could not afford the frequent loss of dishes, clothes, curtains and wallpaper. আমি বৰ চহকী নাছিলোঁ। সঘনাই হোৱা ক্ষতিবোৰ, কাঁহী বাতিবোৰ
কাপোৰবোৰ, পৰ্দাবোৰ, বেৰাত লগোৱা কাগজবোৰৰ ক্ষতিপূৰণ কৰিব পৰা নাছিল। So, grandfather found the Tonga driver and sold Toto back to him for only 3 rupees. সেয়েহে ককা দেউতাই পুনৰ সেই ঘোঁৰাগাড়ী চালকজনক পাই 3 টকাত বিক্ৰী কৰি দিছিল। Why does the author say Toto was not the sort of pet we could keep for long? লেখকে কিয় ক'লে টোটোৰ পোহনীয়া জন্তু হোৱাৰ গুণ নাই, আমি বেছিদিন তাক ৰাখিব পৰা নাছিলোঁ। Toto was extremely mischievous and created one problem after another. He did not allow other animals to live peacefully. He frequently broke various types of things such as plates, cloths, and curtains. As they were not well-to-do, could not bear such type of losses, so grandfather again sold him to the Tonga driver.